চিটেটত প্ৰথম লেংগুৱেজ যিসকল অসমীয়া লৈছে সিহঁতৰ অসমীয়াৰ মাধ্যমৰ বিদ্যালয়ত চাকৰি নিদিলে ক'তো চাকৰি নাপায় ছাৰ। অসমীয়া ভাষাক ফাৰ্ষ্ট লেংগুৱেজ হিচাপে লোৱা প্ৰাৰ্থীক এই টেটৰ লগত সমানে সুযোগ দিব লাগে। এনেকুৱা কমেণ্ট বহুত আহিছে, শ শ কমেণ্ট আহিছে এনেকুৱা কমেণ্ট, আৰু এনেকুৱা কমেণ্ট আহিবই। এনেকুৱা কমেণ্ট অহাটো স্বাভাৱিক, কাৰণ এনেকুৱা কমেণ্ট আহিবই যিহেতু জাষ্টিচ ফৰ চিটেড কেণ্ডিডেটছ। কাৰণ অসমত বিশেষকৈ যে 2012 চনৰ পিছৰ পৰাই অসম টেটৰ লগতে চিটেটৰ কেণ্ডিডেটছকো এপ্লাই কৰিব দিয়া হৈছিল, আৰু মাজতে কেচ কৰাৰ কাৰণে যোৱা ৰিক্ৰুটমেণ্টত চিটেটক এপ্লাই কৰিব দিয়া নহ'ল। কিন্তু এতিয়া যিহেতু অসম টেট অনুষ্ঠিত হোৱা নাই 2019 চনত, এইবাৰ নিশ্চয় চিটেটসকলে পাব লাগে। আৰু শিক্ষামন্ত্ৰীয়ে সেইদিনা কি কৈছিল সকলোৱে গমেই পাইছে নিশ্চয়, যে ভাষা বিষয়টোৱে নাই বুলি কৈছে। হয়তো শিক্ষামন্ত্ৰীয়ে আৰু তেখেতে লাষ্টত জনাইছেও যে এইটোৱে ফাইনেল সিদ্ধান্ত নহয়, আৰু ভাষা বিষয়টো নোহোৱা বুলি কোৱাটো বহুতে তাৰমানে বহুত বহুত ভুল। আৰু কাৰণ আমি সকলোৱে জানো যিসকল চিটেড কেণ্ডিডেট আছে তেওঁলোকে নিজে পৰীক্ষা দি আহিছে, আৰু চিলেবাছত আছে এন চি টিৰ ৰুলছ মতে যিখিনি চিলেবাছ থাকে, যিমান নম্বৰ থাকে, যি তাৰমানে গোটেইখিনি সময় ছেম তাৰমানে অসম টেটৰ নিচিনা কয় যে পাছ কৰিবলৈ হ'লে কিমান মাৰ্কছ লাগিব, গোটেইখিনিয়ে তাৰমানে একেই। গতিকে ইয়াত কোনো ধৰণৰ নাপাবলগীয়া কথাই নাই। আৰু বহুতে ভাবি আছে যে চিটেটসকলক নিদিয়ে, বহুতে এনেকুৱাকৈ ভাবি আছে, কিন্তু এতিয়াই ফাইনেল ডিচিশ্যন হোৱা নাই, আৰু ফাইনেল ডিচিশ্যন এইটো নহয়ও, কাৰণ চিটেটসকলে পাবই। আৰু বহুতে কণ্ট্ৰভাৰ্চি চলি আছে, কণ্ট্ৰভাৰ্চি চলি থাকিব, বিতৰ্ক চলি থাকিব, কিন্তু হাতাপতি বহি থাকিলেতো নহ'ব, কাৰণ চিটেড প্ৰাৰ্থীসকলৰ মানসিক অৱস্থা এতিয়া বহুতেই তাৰমানে বেয়া, বহুতেই তাৰমানে বেয়া হৈ আছে। কাৰণ তেওঁলোকৰ মেণ্টেলি প্ৰেছাৰ বহুত পাইছে, ইফালে শিক্ষামন্ত্ৰীয়ে ভাষাৰ কথাটো ক'লে, ইফালে বা আগৰ পৰাই চিটেড আৰু এটেটৰ মাজত বিতৰ্কৰ সৃষ্টি হৈ আছে। গতিকে এতিয়া শিক্ষামন্ত্ৰীয়ে যাতে গম পায় আৰু শিক্ষামন্ত্ৰীয়ে চাব সকলোবোৰ বস্তু চালি জাৰি চাব, তাৰে পিছতে মেইন ফাইনেল ডিচিশ্যনটো দিব। এতিয়ালৈকে ফাইনেল ডিচিশ্যনটো দিয়া নাই। আৰু জাষ্টিচ ফৰ চিটেড চিটেড আৰু যিমান পাৰি ইএম বা চিএমক লগ কৰাৰ তাৰমানে সুযোগ লওক, আৰু যিমানে লগ কৰিব চেষ্টা কৰিব পাৰিব লগ কৰিব, তেতিয়াহে তাৰমানে মেটাৰটো চলভ হ'ব। আৰু বিভিন্ন কমেণ্ট মই দেখিয়ে গম পাইছোঁ যে এইখিনি সময়ত কেনেকুৱা এটা চিটুৱেশ্যনত আছে চিটেড কেণ্ডিডেটছখিনিয়ে, সেইকাৰণে। আৰু এইবাৰ বিশেষকৈ নাপাবলগীয়া কোনো কথাই নাই, কাৰণ যিহেতু অসম টেট অনুষ্ঠিত হোৱা নাই যোৱা 2 বছৰত, আৰু যদি এইবাৰ অসম টেট পাতে এডভাৰ্টাইজমেণ্ট দিয়াৰ আগত তেতিয়া বাৰু বেলেগ আছিল, কিন্তু যিহেতু এডভাৰ্টাইজমেণ্ট অতি সোনকালে দিবই বুলি কৈছে, গতিকে ইয়াত যদি চিটেড প্ৰাৰ্থীসকল বঞ্চিত হ'বলগীয়া হয় তেতিয়াহ'লে বহুতেই তাৰমানে বহুত বেয়া হ'ব এইটো। কাৰণ চিটেড প্ৰাৰ্থীসকলৰ যিহেতু লেংগুৱেজ আছামিজ লোৱাই গৈছে, ফাৰ্ষ্ট লেংগুৱেজ আছামিজ, তেওঁলোকেতো বেলেগতো তেওঁলোকেতো নাপাব, বেলেগতো তেওঁলোকে নাপাব, গতিকে দুইফালৰ পৰাই বঞ্চিত হ'ব লাগিব। আৰু চিটেড এটেড মানে চিটেড এতিয়া 2000 বছৰত যিহেতু এই বছৰতে জানুৱাৰী মাহত পৰীক্ষা হৈছিল, গতিকে আছাম টেট অনুষ্ঠিত হোৱা নাই, বহুতে চিটেড দি পাছ কৰিছে, গতিকে ফাৰ্ষ্ট লেংগুৱেজ আছামিজ দিয়াই গৈছে, গতিকে ইয়াত তাৰমানে বেলেগ আৰু কি ৰিজন আছে, এনেকুৱা ৰিজনে নাইতো, এনেকুৱা কাৰণে নাই। আৰু বহুতে বহুত কিছুমানে বেয়া বেয়া কমেণ্ট কৰে ভিডিঅ'বোৰত, তেওঁলোকক কি ক'ম আৰু, যে কেৱল নিজৰ কাৰণে ভাবিলেই নহ'ব, সকলোৰে কাৰণে ভাবিব লাগিব, যাতে চৰকাৰে বেছিকৈ ভেকেঞ্চি খালি দিয়ে, তাৰ কাৰণে সকলোৱে ৰিকুৱেষ্ট কৰি থাকিব লাগে, তেতিয়া তাৰমানে সকলোৰে প্ৰব্লেমবোৰ চলভ হ'ব। বাৰু ভিডিঅ'টোত আছিল এইখিনিয়ে, জাষ্টিচ ফৰ চিটেড কেণ্ডিডেটছ তেওঁলোকৰ কাৰণে বনালোঁ। আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ, বাই বাই, জয় হিন্দ।